ধরো 11 তারিখে যিনি লিখা একটা হত্যা কাণ্ড ঘটেছে দিপুর, এবার আমি দুদিন ধরে হত্যা করা হয়েছিল। এই ঘটনার পিছিয়ে বর্তমান কিছু আমার কাজে আসলো আছে। আমার এই ঘটনাটো সন্দৰ্ভত আমাৰ এটা ৰিপৰ্ট কেছ ৰেজিষ্টাৰ হৈছিলে, ডিফু কেছ নাম্বাৰ 39/2024 আণ্ডাৰ ছেকচন 120B 302 IPC ৰেডিট ছেকচন 25(1)A আৰ্মছ। তো এই সংক্ৰান্তত আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আৰু ইয়াতে আমাৰ এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমো গঠন কৰা হৈছে এছএছবি ক্ৰাইমৰ নেতৃত্বত। তো ইয়াৰ পিছতে আমি দুজন ব্যক্তিক, ইয়াৰ ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আমি কৰায়ত্ব কৰিছোঁ। গতিকে আমি তদন্ত খাতিৰত তেওঁলোকৰ নাম এতিয়া আপোনালোকে উল্লেখ কৰিব নোৱাৰিম, কিন্তু তেখেতসকল সেই তাৰ লগত জড়িত আছে বুলি আমি যথেষ্টখিনি প্ৰমাণ পাইছোঁ। গতিকে তেওঁলোকক এৰেষ্ট কৰা হৈছে আৰু আজি আমাৰ অনাৰেবল কোৰ্টত তেওঁলোকক প্ৰডিউচ কৰা হৈছিল আৰু আমি 4 দিনৰ এতিয়া আমি জিম্মা লাভ কৰিছোঁ। বৰ্তমান এইখিনিয়ে আমাৰ এতিয়া আপডেট আছে আৰু এই সংক্ৰান্তত কিছু আপডেট পালে আমি নিশ্চয় আপোনালোকক জনাম। ইনভলভমেণ্ট ডেফিনেটলি থাকিব, যিহেতু আমাৰ ইনিচিয়েল ষ্টেজ, আৰু ইনিচিয়েল ষ্টেজত আমি যিখিনি তথ্য আমি পাইছো, এভিডেন্স পাইছো, তাৰ বেচিছতে তেওঁলোকে এৰেষ্ট কৰিছে। নাই, মটিভটো আমি সম্পূৰ্ণ আমি গোটেই এইটো ইনভেষ্টিগেশ্যন নকৰাকে মটিভৰ কথা গম পোৱা নাযায়। গতিকে মটিভটোৰ ওপৰত আমাৰ এইটো ইনভেষ্টিগেশ্যনৰ পাছতে আমাৰ কথা। থেংক ইউ। পটপুচ চলি আছে, কুৱেশ্যনিংটো বেলেগকো থাকিব, কিন্তু এৰেষ্ট দুজনকে কৰা আছে। নাই, মই এতিয়া আপোনালোক জনালোৱে যে ইনভেষ্টিগেশ্যনৰ পিছত যিখিনি লিংক আছে, লিংকখিনি যেতিয়া আমি এড কৰিম তেতিয়া গম পোৱা যাব যে লিংক আৰু কি কৰিম। আনচাস্পেক্ট এইটো আমাৰ ইনভেষ্টিগেশ্যন এভিডেন্স পাইছো। নাই, তেনেকুৱা ধৰণৰ এতিয়ালৈকে কোনো ৰেকৰ্ড এইটোতো এতিয়া ইনভেষ্টিগেশ্যন পাছত ক'ব নোৱাৰে, এইটো কাম চলি আছে, ক্ষিপ্ৰতাই চলি আছে। নাই, এইটোতো আমি যিদিনা ঘটনা হৈছে সেইদিনাই অলৰেডি তাত আমি খালি কাটি হেৰি কৰা গৈছে, টেষ্ট কৰা গৈছে। গতিকে ঘটনাটো ডেফিনেটলি পিষ্টলৰে মাৰিছে 7.56 mm, কিন্তু আমি এতিয়ালৈকে এইটো উদ্ধাৰ কৰিব পৰা নাই, তদন্ত চলি আছে। আমাৰ এই ঘটনাটো সন্দৰ্ভত আমাৰ এটা ডিফুট এটা কেছ ৰেজিষ্টাৰ হৈছিলে, ডিফু কেছ নাম্বাৰ 39/2024 আণ্ডাৰ ছেকশ্যন 120B 302 IPC ৰেডিট ছেকশ্যন 25(1)A আৰ্মছ এক্ট। তো এই সংক্ৰান্তত আমাৰ ইনভেষ্টিগেশ্যন চলি আছিল আৰু ইয়াতে আমাৰ এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমো গঠন কৰা হৈছে এডিশ্যনেল এছ পি ক্ৰাইমৰ নেতৃত্বত। তো ইয়াৰ পিছতে আমি দুজন ব্যক্তিক, ইয়াৰ ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আমি কৰায়ত্ব কৰিছোঁ। গতিকে আমি তদন্ত খাতিৰত তেওঁলোকৰ নাম এতিয়া আপোনালোকক উল্লেখ কৰিব নোৱাৰিম, কিন্তু তেখেতসকল সেই তাৰ লগত জড়িত আছে বুলি আমি যথেষ্টখিনি প্ৰমাণ পাইছোঁ। গতিকে তেওঁলোকক এৰেষ্ট কৰা হৈছে আৰু আজি আমাৰ অনাৰেবল কোৰ্টত তেওঁলোকক প্ৰডিউচ কৰা হৈছিল আৰু আমি 4 দিনৰ এতিয়া আমি জিম্মা লাভ কৰিছোঁ আৰু কিছুমান। তো বৰ্তমান এইখিনিয়ে আমাৰ এতিয়া আপডেট আছে। তো আৰু এই সংক্ৰান্তত কিছু আপডেট পালে আমি নিশ্চয় আপোনালোকক জনাম। আৰু ইনভলভ আছে নেকি বুলি আপুনি? ইনভলভমেণ্ট ডেফিনেটলি থাকিব, গতিকেতো আমাৰ ইনিচিয়েল ষ্টেজ, আৰু ইনিচিয়েল ষ্টেজত আমি যিখিনি তথ্য আমি পাইছোঁ, এভিডেঞ্চ পাইছোঁ, তাৰ বেচিছতে তেওঁলোকক এৰেষ্ট কৰা হৈছে। নাই, মটিভটো আমি সম্পূৰ্ণ আমি গোটেই এইটো ইনভেষ্টিগেশ্যন নকৰাকৈ মটিভৰ কথা গম পোৱা নাযাব, গতিকে মটিভটোৰ ওপৰত আমাৰ এইটো ইনভেষ্টিগেশ্যনৰ পাছতে আমাৰ কথাখিনি গম পাব। থেংক ইউ। ফটপোচ চলি আছে, কুৱেশ্যনিংটো বেলেগকো থাকিব, কিন্তু এৰেষ্ট দুজনকে কৰা হৈছে। তিন মাহতে সিহঁতে মানে